আচ্ছা হিন্দ দোস্ত, মাহমুদুল অ্যাডভাইসারকে স্বাগতম জানাইছো পুনৰ এটা নতুন ভিডিওতে। সো বন্ধুবান বান্ধৱীসকল, বহুতৰে মনত বহুত ধৰণৰ কুৱেশ্যন আছে। সো মই আজি কেইটামান কুৱেশ্যনৰ এনচাৰ দিম আৰু ডাউটখিনি ক্লিয়াৰ কৰি দিম। সো ভিডিঅ'টো শেষলৈকে চাব, স্কিপ নকৰিব, আৰু যদিহে চেনেলত নতুন আছে ছাবস্ক্ৰাইব কৰিব আৰু প্ৰেছ কৰিব। সো বন্ধুবান বান্ধৱীসকল, মেইন কথা হ'ল কি যে যিবিলাক ৰানিং হৈ গ'ল, প্ৰথমে যিবিলাক ৰানিং হৈ গ'ল অসম পুলিচৰ, মানে আগত যিখিনি দিছিল এডমিট কাৰ্ড বৰপেটা ডিষ্ট্ৰিক্ট, যেনেকৈ বৰপেটা ডিষ্ট্ৰিক্ট আৰু আপাৰতখিনিক আছিল, এইখিনি যিখিনি ৰানিং হৈ গ'ল এইখিনি আৰু নতুনকৈ ৰানিং হ'ব নেকি? হাঁ, এইখিনি নতুনকৈ ৰানিং হ'ব, কাৰণ বহুতে কৈ আছিল, মোক কমেণ্ট কৰি জনাই আছিল যে এইখিনি নতুনকৈ হ'ব নে নহ'ব, এইখিনি নতুনকৈ হ'ব ৰানিং। আৰু যিবিলাক আমাৰ ডিষ্ট্ৰিক্টৰ চিৰাং আপি যাবি কিবা কিবি 15টা ডিষ্ট্ৰিক্টৰ এডমিট কাৰ্ড দিলে আৰু আমাৰ ৰানিং হৈ গ'ল, তাতে আৰু আমাৰ চিৰাং ডিষ্ট্ৰিক্টৰ ছোৱালীবিলাকৰ ৰানিং বাকী আছিলে, চ' সেইখিনিহে ৰানিং হ'ব, কিন্তু আমাৰ নতুনকৈ নহয়। যিবিলাক বৰপেটা ডিষ্ট্ৰিক্ট, যেনেকুৱা বৰপেটা ডিষ্ট্ৰিক্টৰ যিখিনি লগত যিখিনি ডিষ্ট্ৰিক্টৰ ৰানিং হৈছিল সেইবিলাকত কি হ'ব, নতুনকৈ ৰানিং হ'ব, কাৰণ সিহঁতৰ এক্সট্ৰা মাৰ্ক যিটো সেইটো ক্লাছ কৰা নাই, সেইটো ক্লাছ কৰিব। আৰু লগতে এইবাৰ নতুনকৈ ৰানিং হ'ব সকলোৰে 15টা ডিষ্ট্ৰিক্ট আছিল চাগে, 15টা না কেইটামান ডিষ্ট্ৰিক্ট আছিল, এইখিনি ৰানিং ষ্টাৰ্ট হৈছিল আৰু আধা আধা ৰানিং হৈ আছে, কোনোবাই ৰানিং কৰিব পাৰিছে কোনোবাই পোৱা নাই। চ' এইখিনি নতুনকৈ ৰানিং হ'ব, সেইকাৰণে আপোনালোকে ৰানিং কৰি থাকক, প্ৰেক্টিছ কৰি থাকক, এইখিনি নতুনকৈ ৰানিং হ'ব। আৰু আমাৰ 15টা ডিষ্ট্ৰিক্ট যে পিছত দিছিলে এইখিনি ৰানিং নহয়, যিবিলাক বাকী আছে সেইবিলাকৰহে হ'ব, কিন্তু আমাৰ নহয়। যিবিলাক ৰানিং কৰিলোঁ আৰু এক্সট্ৰা মাৰ্ক প্লাছ হৈ গ'ল সেইখিনিৰ ৰানিং নহয়, এইখিনিৰ হৈ গ'ল, আমাৰ হৈ গ'ল। এতিয়া আৰু এটা কুৱেশ্যন আহিছে যে বেলেগ বেলেগ ডিষ্ট্ৰিক্টৰ বেলেগ বেলেগকৈ ৰিটাৰ্ণ হ'ব নেকি, বেলেগ বেলেগ ডেটত ৰিটাৰ্ণ হ'ব নেকি? এইটো নহয়, একে ডেটত ৰিটাৰ্ণ হ'ব, ছেম ডেট ছেম কি টাইমো ছেম থাকিব আৰু চেলেবাছো ছেম থাকিব। চ' তাৰ কাৰণে কোনো টেনশ্যন লোৱাৰ একো দৰকাৰ নাই, যিহঁতে পাছ কৰি আছে সিহঁতে ভালকৈ পঢ়ক, ভালকৈ কিতাপ পাতি পঢ়িব, এতিয়া ৰিটাৰ্ণৰ কাৰণে ভালকৈ পঢ়ি থাকক, ভালকৈ ষ্টাডি কৰিলে ভাল নাম্বাৰ এটা আহিব। চ' ৰিটাৰ্ণ হওক, ৰিটাৰ্ণ যিটো সকলোৰে একলগতে হ'ব, ৰিটাৰ্ণ বেলেগকৈ নহয়, কাৰণ ৰিটাৰ্ণ যিটো এইটো চেলেবাছ ছেম থাকিব আৰু ৰিটাৰ্ণৰ যিটো টাইম টেবুল ছেম থাকিব। চ' সেইকাৰণে ৰিটাৰ্ণটো একেলগে হ'ব, আৰু ফিজিকেল যিখিনি হৈছে আধুৰা আধুৰা হৈ আছে সেইখিনিও ক্লিয়াৰ হ'ব, কমপ্লিট কৰাৰ পিছতহে ৰিটাৰ্ণৰ এটা ডেট দিয়া যাব, সেই হিচাপে ৰিটাৰ্ণটো হ'ব। চ' আৰু যদি মনত কিবা ডাউট আছে আৰু এতিয়া কি ভিডিঅ' লাগে, লং জাম্পৰ না ৰানিঙৰ কি ভিডিঅ' লাগে, চ' কমেণ্টত জনাব, মই নেক্সট ভিডিঅ' সেইটো বনাই দিম। চ' ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰিব। জয় হিন্দ।